আৰু ইফালে পৰৱৰ্তী খবৰ আগবাঢ়িছো। নিশা হাতে হাতে লাঠি লৈ ৰাজপথলৈ ওলাই আহিলে এজাক মহিলা। ৰাজপথত হাতত টৰ্চ লাইট লৈ গাঁৱৰ পৰিৱেশ পৰ্যবেক্ষণ কৰাৰ লগতে গাঁওখনত প্ৰৱেশ কৰা প্ৰতিখন বাহন টনটনকৈ পৰীক্ষা কৰিলে মহিলাৰ দলটোৱে। স্বাধীনতা দিৱস উপলক্ষে এতিয়া সষ্টম হৈ পৰিছে ৰাজ্য আৰক্ষী প্ৰশাসন। তাৰ মাজতে দুষ্কৃতিকাৰী গুধিবলৈ পাৰুৱা নাই চাচনি আমগুৰি মহিলা গাঁওৰক্ষী বাহিনীৰ দলটো। আমগুৰি মহিলা গাঁওৰক্ষী বাহিনীৰ 20 জনীয়া এটা মহিলাৰ দলে হাতত লাঠি আৰু টৰ্চ লাইট লৈ উৰে ৰাতি পহৰা দিছে নিজৰ গাঁওখনত। আমগুৰি গাঁৱত শেহতীয়াকৈ ড্ৰাগছ আৰু গাঞ্জাৰ দৰে সামাজিক ব্যাধি কাম গা কৰি উঠাত এতিয়া নিচাযুক্ত দ্ৰব্য সেৱন আৰু সৰবৰাহ কৰাৰ লোকসকলৰ ওপৰতো তীক্ষ্ণ দৃষ্টি ৰাখিছে মহিলাসকলে। গাঁওখনত অবৈধ চোলাই মদৰ ঘাটিসমূহ অতি শীঘ্ৰে বন্ধ কৰিবলৈ সকীয়াই দিয়াৰ লগতে গাঁওখনৰ শান্তি শৃংখলা অটুট ৰাখিবলৈ আহ্বান জনায় মহিলা গাঁওৰক্ষী দলটোৱে। আমি মাজে সময়ে এনেকৈ আমি পহৰা দিয়ে থাকোঁ আৰু বিশেষকৈ এতিয়া আমাৰ স্বাধীনতা দিৱস আহি আছে, তাৰ কাৰণে আমি মানে বেছি সতৰ্ক হৈছোঁ। আৰু গাঁৱত এতিয়া কালি পৰহি আমাৰ ইয়াত যিটো ঘটনা ঘটি গৈছে, সেই ঘটনাবোৰ যাতে আমাৰ গাঁৱত পুনৰাবৃত্তি নহয়। আৰু গাঁও অঞ্চলত যিবিলাক মানে অবৈধভাৱে মদৰ ঘাটি গঢ়ি উঠিছে, সেই মদৰ ঘাটিবোৰ যাতে আজিৰ তাৰিখৰ পৰা আমাৰ এই মহিলা শক্তিৰ দ্বাৰা যাতে আমি তেওঁলোকক সতৰ্ক কৰি দিব পাৰোঁ, তাৰ হৈ আমি আজি এই পহৰা দিবলৈ বুলি ওলাই আহিছোঁ। সকলো নতুন প্ৰজন্ম ল'ৰা হওক বা আমাৰ স্বামী বা যেনেকুৱা ব্যক্তিসকল, তেওঁলোকে যাতে এই মাদক দ্ৰব্য সেৱন নকৰক। বিশেষকৈ মদ ভাং আদি কানি ড্ৰাগছ এইবিলাকে যি মানে সমস্যাৰ সৃষ্টি কৰে সমাজত, ইমান জঘন্য কাণ্ড কৰে এইবিলাকৰ পৰা হয়, গতিকে এইবিলাক যাতে আৰু নহয়। আশে পাশে যিসকল গাঁও আছে সকলোতে যাতে মাদক দ্ৰব্য আদি কৰি এইবিলাক যাতে আমাৰ সমাজৰ পৰা নিষ্পত্তি হয় আৰু এইবিলাক যাতে সমাজত আমাৰ এটা কলংকৰ স্বৰূপ যি হৈ আছে তাৰ পৰা আমি পৰিত্ৰাণ পাওঁ, তাৰে আমি সকলো সমাজৰ সচেতন লোকসকলক যাতে তেখেতলোকে সজাগ হওক